হয়, মই বৰ্তমান উপস্থিত আছো ধুবুৰীৰ 3 নং বালুচৰ দুৰ্গা পূজা মণ্ডপত। আৰু এইবেলি ধুবুৰী যিমান দুৰ্গা পূজা অনুষ্ঠিত হৈছে, উদযাপন কৰা হৈছে, তাৰ ভিতৰত দ্বিতীয় স্থান পাবলৈ সক্ষম হৈছে এই পূজা মণ্ডপটো। আৰু সেই দৃশ্য মই প্ৰথমতে দেখুৱাবলৈ আমি যত্ন কৰিছোঁ। ইয়াৰ পূজা মণ্ডপৰ দৃশ্য আমি আংশিক দৃশ্য আমি দেখুৱাইছোঁ। ইয়াতে সাম্প্ৰতিক সময়ত বাংলাদেশত যি পৰিস্থিতি সৃষ্টি হৈছিলে, সেই এই পৰিস্থিতিৰ যি আৰ্হি লৈ আচলতে এইবেলি দুৰ্গা পূজাৰ থিম এই মণ্ডপে গ্ৰহণ কৰিছে আৰু সেই দৃশ্য দেখুওৱা হৈছে। আচলতে সাম্প্ৰতিক সময়ত বাংলাদেশত যি এক অৰাজকতাৰ সৃষ্টি হৈছে, পৰিস্থিতি সৃষ্টি হৈছে, আৰু সেই পৰিস্থিতি কিন্তু ইয়াত দেখুৱাব বিচাৰিছে। আৰু এই থিম লৈ যিহেতু এইবুলি দুৰ্গা পূজা কমিটিয়ে এইবুলি দুৰ্গা পূজা উদযাপন কৰিছে, আৰু যাৰ কাৰণে ধুবুৰীৰ জিলাৰ সচেতন ব্যক্তিসকলে মতামত অনুসৰি আচলতে এই 3 নং বালুচৰ সাৰ্বজনীন দুৰ্গা পূজা মণ্ডপে এইবুলি দ্বিতীয় স্থান পাবলৈ সক্ষম হৈছে। আৰু নিউজ18ৰ তৰফৰ পৰা এইবুলি এই মণ্ডপখনলৈ দ্বিতীয় স্থান আগবঢ়াইছে। আৰু তাৰ যি পুৰস্কৃত বা তাৰ যি মানপত্ৰ নিউজ18ৰ তৰফৰ পৰা সেয়াও আগবঢ়াইছে। আমি সেই মানপত্ৰ আমি পূজা কমিটিৰ ওচৰত অৰ্পণ কৰিব বিচাৰিছোঁ। দাদা, আপোনাৰ এই নিউজ18ৰ তৰফৰ পৰা আপোনাক মানপত্ৰ দিয়া হ'ল দ্বিতীয় স্থান, যিহেতু আপোনালোকে পাইছে লওক। আৰু এয়া আমি তেখেতক আমি দিছোঁ। তাৰ লগতে আমি বঁটা আমি দিব বিচাৰিছোঁ, নিউজ18ৰ তৰফৰ পৰা দিয়া বঁটা আমি দিব বিচাৰিছোঁ। দাদা, এয়া যিহেতু ধুবুৰী জিলাৰ ভিতৰত দ্বিতীয় স্থান পাবলৈ আপোনালোকে সক্ষম হৈছে, কি অনুভৱ হৈছে আচলতে? সবাৰ পোনপ্ৰথমেতো নিউজ18ৰ তৰফৰ পৰা নিউজ18ক ধন্যবাদ জনাইছোঁ 3 নম্বৰ বালুচৰ দুৰ্গা পূজা কমিটিৰ পৰা আৰু অসমক ৰাইজৰ বিজয়ৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ। আপোনালোকে বিচাৰি আপোনালোকে যিটো বিচাৰ কৰিছে, আপোনালোকে ভাল, ফাৰ্ষ্ট টাইম পালোঁ ডিষ্ট্ৰিক্টৰ ছেকেণ্ড প্ৰাইজ। এইটো ডিষ্ট্ৰিক্টৰ কাৰণে আৰু এটা প্ৰতিবাদীমুখ এটা প্ৰতিবাদী প্ৰতিষ্ঠানৰ প্ৰতিবাদী এটা কাৰ্যসূচী লৈছিলোঁ। আপোনালোকে ভবা নাই ইমান সহৰেণ পামোঁ। হয়, কি উদ্দেশ্য লৈ আচলতে কি চিন্তা ভাবনাৰে আপোনালোকে একচুৱেলি আমালোকৰ পূজা লাষ্ট এইবেলি 27 ইয়াৰ্ছ হ'ল। আমালোকে ফাৰ্ষ্ট 3-4 বছৰ এনেই পূজা কৰিছোঁ, তাৰপিছৰ পৰা আমালোকে এটা থিম হয়, আমালোকে প্ৰতিবাদী থিম হয়। যেনেকুৱা আমালোকে কিছু 2 বছৰ বা 5 বছৰ আগৰ মানে আমাৰ মেথ ফেক্টৰী ৰি অ'পেনৰ কাৰণেও এটা থিম বনাইছিলোঁ। কোভিড-19ৰ পিৰিয়ডত আমাৰ স্কুলত ফিজ লোৱা বেছি, সেইকাৰণে এটা থিম বনাইছিলোঁ। এইটো কাৰেণ্ট ছিটুৱেশ্যনৰ ওপৰত যিটো একচুৱেলি যেনেকুৱা প্ৰটেষ্ট হ'ব লাগিছিল, যিটো অত্যাচাৰৰ বিৰুদ্ধে অসমত বা ভাৰতবৰ্ষত তেনেকুৱা এটা প্ৰতিবাদী হোৱা নাই। তো এতিয়া দুৰ্গা পূজা এটা উৎসৱ সকলোৱে মানুহ পালন কৰে, তো এইটো এটা টাইমটো এটা বেষ্ট আমালোকৰ প্ৰতিবাদী মুখৰ আমাকলৈকে প্ৰতিবাদী স্বৰূপে এটা থিম বনাইছোঁ। এতিয়া মানুহে সহায় নিদিছে, ভাল লাগিছে। হয়, ধন্যবাদ থাকিল। হয়, আচলতে সাম্প্ৰতিক সময়ত বাংলাদেশত সংঘটিত হৈ থকা যি ঘটনা কওক, পৰিঘটনাৰ কথা কওক, তাৰ যি প্ৰতিবাদী কণ্ঠ সেয়া বলিষ্ঠ হ'ব লাগে, তাৰ কাৰণে কিন্তু এনেদৰে এক থিম গ্ৰহণ কৰিছে দুৰ্গা পূজা কমিটিয়ে। আমি কথা পাতিব বিচাৰিম, সভাপতি আছে আমাৰ লগত, কি ক'ব আপুনি? আমি নিউজ18ৰ আমি ধন্যবাদ জনালোঁ আমাৰ কমিটিৰ পৰা। আৰু আমাৰ গোটাই বছৰ মানে ষোল্লৰ পৰা আমি থিম কৰি আছোঁ। আৰু থিমৰ পৰা আমি বহুত আমি মানে সহযোগিতা পাইছোঁ আমাৰ ধুবুৰীৰ পৰা। এতিয়া ধুবুৰীত যিমান পূজা হয় টোটালি ডেকোৰেশ্যন বন্ধ হৈছে, এতিয়া টোটালি সবাই থিম পূজা কৰি আছে। এতিয়া মানে এইটো আমি কথা কৈ মানে হয় ধন্যবাদ থাকিল। হয়, আচলতে এইবুলি এই দুৰ্গা পূজা কমিটিখনে বাংলাদেশৰ যি পৰিস্থিতি এনেদৰে যি দুৰ্গা পূজা মণ্ডপৰ তাৰ থিম ইয়াত লোৱা হৈছে, ইয়াতে এফালে বাংলাদেশ দেখুওৱা হৈছে, তাৰ পিলাৰসমূহ দেখুওৱা হৈছে, তাৰপিছত তাৰ যি সাম্প্ৰতিক পৰিস্থিতি তাৰ ওপৰত ইয়াত আৰ্ট কৰা হৈছে, তাৰ লগত কাঠাতৰৰ বেৰ দিয়া হৈছে আৰু লিখা হৈছে যে বাংলাদেশৰ শেষ সীমা অতিক্ৰম নিষেধ। আৰু ঠিক তাৰ সোঁফালে দেখা গৈছে ইণ্ডিয়া অৰ্থাৎ ভাৰতবৰ্ষৰ কাঠাতৰৰ বেৰ দেখুওৱা হৈছে আৰু তাৰ লগতে ভাৰতবৰ্ষৰ শেষ সীমা অতিক্ৰম কৰাটো নিষেধ, এইখিনি কথাও কিন্তু লিখা হৈছে। তাৰ লগতে যি পিলাৰসমূহ আছে সেই পিলাৰসমূহ দিয়া হৈছে আৰু ভাৰতবৰ্ষৰ কাঠাতৰৰ এইপাৰে যে আপুনি
বর্ডার সিকিউরিটি ফোর্সের কথাই কক, বিএসএফের কথাই কক, বা সিআরপিএফের কথাই কক, বা আর্মির কথাই কক, এই যে সামরিক বা অর্ধসামরিক বাহিনী আছে, এই বাহিনী সমূহ পহরা দি থাকা দেখা গৈছে, যাতে বাংলাদেশের পৰা কোনো ধরনের মানুষ ইন্ডিয়াত সুমাব নোৱাৰে, প্রবেশ করব নোৱাৰে, এনেকুৱা একটা থিম লৈ কিন্তু আজ এই দুর্গা পূজা মণ্ডপে কমিটিয়ে এনেদরে এই বুলি দুর্গা পূজা উদযাপন করেছে। আর আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্ক্যান কৰক এই কিউআর কোড, গুগল প্লে স্টোরতো পাব এই নিউজ 18 এপ।